আজিৰ পৰা আত্মসায়কতো ফৰ্মসমূহত জমা দিব লাগিব আজিৰ পৰা ছয় তাৰিখলৈকে কিন্তু ফৰ্মসমূহত জমা দিব লাগিব এতিয়া ফৰ্মসমূহ কোনসকলে জমা দিব লাগিব সবিশেষ জানিব পাৰিব সকলোৱে কিন্তু ফৰ্মসমূহত জমা দিলে টকা লাভ নকৰিব আৰু তাৰ কিছুমান গাইডলাইন বান্ধি দিছিলে সেই বিষয়ে মই আপোনালোকক জনাই আছোঁ যদি আপুনি ফৰ্ম লাভ কৰিছে তথাপি কিন্তু আপুনি টকা লাভ নকৰিব পাৰে এই ভিডিঅ'টো কিন্তু বহুতো ইম্পৰ্টেণ্ট সেয়েহে আপোনাক ৰিকুৱেষ্ট কৰিম ভিডিঅ'টো শ্বেয়াৰ কৰি সকলোকে সুযোগ কৰি দিব যাতে এই ভিডিঅ'টো চাই যিসকল যোগ্য যোগ্যসকলে যাতে এই টকা লাভ কৰে অৰ্থাৎ মুখ্যমন্ত্ৰীৰ যি উদ্যমিতা আঁচনি এই উদ্যমিতা আঁচনিৰ টকা লাভ কৰিব পাৰে এতিয়া চাওক যি অসম চৰকাৰে যি চৰ্ত বান্ধি দিছিলে অৰ্থাৎ যিখন ফৰ্ম দিছিলে সেই ফৰ্মখনতে কিন্তু উল্লেখ আছে যে জেনেৰেল কাষ্টৰ মহিলাসকল যদি আপুনি জেনেৰেল কাষ্টৰ মহিলা হৈ থাকে তেনেক্ষেত্ৰত আপোনাৰ যাতে তিনিটাতকৈ অধিক সন্তান নাথাকে তিনিটাতকৈ অধিক সন্তান থাকিলে কিন্তু টকা লাভ নকৰিব এতিয়া বহুতে হয়তো তিনিটাতকৈ অধিক সন্তান আছে অধিক সন্তান থকা সৈতেও কিন্তু কি কৰিছে ফৰ্মসমূহ লাভ কৰিছে আৰু ফৰ্মখনত টিক মাৰ্ক দি দিছে যে মোৰ তিনিটাতকৈ অধিক সন্তান বা ল'ৰা ছোৱালী নাই তো এনে এনেকৈ কিন্তু টিক দিছে যি স্বাক্ষৰ সেই স্বাক্ষৰত কিন্তু টিক মাৰ্ক দি চিগনেচাৰ কৰি দিছে আৰু যি অ' বি চি এছ টি এছ চি টি ট্ৰাই যিসকল মহিলা আছে তেওঁলোকৰ যি তিনিটা তিনিটাতকৈ যাতে অধিক সন্তান নাথাকে আৰু সেই তেখেতসকলে কি কৰিছিলে হয়তো তিনি চাৰিটা সন্তান থকাৰ উপৰিও কি কৰিছিল তেওঁলোকে ছিগনেচাৰ হয়তো কৰিছিলে চ' তেনেক্ষেত্ৰত যদি কৰিছে কোনোবাই যদি কৰিছে তেনে ক্ষেত্ৰত কিন্তু টকা লাভ নকৰিব মই আপোনালোকক কৈ দিলোঁ কিয়নো ভেৰিফিকেশ্যন কৰিব এইটো জাষ্ট আপোনাৰ ছাবমিট কৰিব এতিয়া যিহেতু ফৰ্ম জমা লোৱাৰ ই হৈ আছে আৰু ফৰ্ম জমা লোৱাৰ পিছত কিন্তু আপোনালোকক ভেৰিফিকেশ্যন কৰিব ভেৰিফিকেশ্যন পঠাব আপোনাৰ ভেৰিফিকেশ্যনৰ পিছত যদি আপোনাৰ ঘৰত যদি অতিৰিক্ত সদস্য হৈ থাকে তেনেক্ষেত্ৰত কিন্তু আপুনি সেই দহ হাজাৰ টকা লাভ নকৰে অৰ্থাৎ যি অসম চৰকাৰে গাইডলাইন বান্ধি দিছে সেই অনুযায়ী কিন্তু আপুনি টকাসমূহ লাভ কৰিব চ' তেনেক্ষেত্ৰত যদি আপুনি ভাবিছে যে মোৰ পাঁচজন সন্তান আছে তেনে ক্ষেত্ৰত আপুনি যদি টিক মাৰ্ক দিছে যে মোৰ তিনিজনে সন্তান আছে তেনেক্ষেত্ৰত কিন্তু আপুনি টকা লাভ নকৰিব কিয়নো যোগ্য যোগ্য ব্যক্তিসকলে কিন্তু এই টকাসমূহ লাভ কৰিব আৰু কথা যে যদি আপোনাৰ বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ড লিংক নাই অতি শীঘ্ৰে লিংক কৰি লওক যদি আপুনি ফৰ্মসমূহ এতিয়া জমা দি আছে জমা দিয়ক জমা দিয়াৰ লগে লগে আপোনাক টকাসমূহ নিদিয়ে কেইদিনমান পিছত আপোনাক টোপংকৈ পইচাটো সোমাই দিব অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে যিহেতু কৈছিলে যে কোনোবা এটা দিনত টোপংকৈ একাউণ্টত দহ হাজাৰ টকা সোমাই দিব ছ' সেয়ে আপোনালোকে কি কৰক যদি বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ড লিংক নাই অতি শীঘ্ৰে আপোনালোকে লিংক কৰি লওক যদি লিংক নকৰে তেনেক্ষেত্ৰত কিন্তু টকাসমূহ নোমাব পাৰে কিয়নো ডেবিটৰ মাধ্যমত টকাসমূহ কিন্তু অসম চৰকাৰে সোমাই দিয়ে সেয়েহে আপোনালোকে যদি বেংক একাউণ্টৰ আধাৰ কাৰ্ড লিংক নাই লিংক চ' এতিয়া ফৰ্মখনৰ লগত আপোনালোকে কি কি নথি লৈ যাব লাগিব মই জনাই আছো এক নম্বৰত লাগিব আপোনাৰ বেংকৰ পাছবুক বেংকৰ পাছবুকখন লাগিব দুই নম্বৰত লাগিব যি আপুনি বিজনেছ কৰিব তাৰে এখন যি বিজনেছ প্লান ফৰ্ম হয় বিজনেচ প্লান ফৰ্মখন আপুনি ফিল আপ কৰিব লাগিব আৰু কেনেকৈ ফিল আপ কৰিব লাগে মই অলৰেডি ভিডিঅ' বনাই ৰাখিছোঁ ডেছক্ৰিপশ্যন বক্সত ভিডিঅ'টো দি ৰাখিছোঁ সেই ভিডিঅ'টো চাই আপুনি ফিল আপ কৰিব কেনেকৈ ফিল আপ কৰিব লাগে চ' এই দুখন নথি কিন্তু আপোনাৰ লাগিব আৰু যি মই নথি কৈছিলোঁ আপুনি সেই ফৰ্মখনৰ লগত গাঁঠি দিব লাগিব ফটো আৰু যি গছপুলিৰ ৰোপন কৰা অমৃত বৃক্ষ আন্দোলনৰ ফটো এই দুখন আপুনি ফৰ্মখনত যিহেতু আঠা দি লগাই দিব লাগে চ' তাৰপিছত আপুনি এই দুখন আপোনাৰ যি কৈছিলে সেই দুখন যে আপোনাৰ বেংকৰ পাছবুক আৰু বিজনেচ প্লান ফৰ্মখন এই দুখন দিলে কিন্তু আপোনাৰ যি ফৰ্ম ফৰ্মিট হৈ যাব আপুনি জমা দিলে কিন্তু আপোনাৰ সেইটো একচেপ্ট কৰিব কোনো ধৰণৰ প্ৰব্লেম নহয় আশা কৰি লৈ এই ভিডিঅ'টোৰ পৰা আপোনালোকে কিছুমান হ'লে জানিব পাৰিলে বা অনুমান কৰিব পাৰিলে যে কোনসকলে এই টকাসমূহ লাভ কৰিব কোনসকলৰ ফৰ্মসমূহ জমা ল'ব নিশ্চয় আপুনি জানিব পাৰিলে যদি ভাবিছে ভিডিঅ'টো হেল্পফুল তেনে ক্ষেত্ৰত আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি আগতে সুযোগ কৰি দিয়ক তলত চাওকচোন আপুনি শ্বেয়াৰ আছে শ্বেয়াৰত ক্লিক কৰি আনক সুযোগ কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ হেল্পলোজাত ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ পেজটো ফ'ল' কৰি ৰাখক ইউটিউবত যদি চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক চাইজিলেই মানে বাই বাই